গুড মৰ্ণিং এভৰিওৱান, ৰাতিপুৱাই 5 বাজিছে, মই শুই উঠি আহিছোঁ, লগতে ব্লগটো ষ্টাৰ্ট কৰিছোঁ। ৰাতিপুৱা একদম ঠাণ্ডা পৰিৱেশ, এতিয়া অলপ অলপ কুঁৱলীও পৰিছে আৰু বহুত ভাল লাগে এই সময়খিনি। এইটো চাওক, ইমান ভাল লগা দৃশ্য এটা, বগলীটো আহি এয়া ঘাঁহনিত খাই আছে কিবাকিবি। এতিয়া মই গা পা ধুই ফ্ৰেছ হৈ লওঁ আৰু আপোনালোকক অলপ পিছত লগ পাই আছোঁ। আজি প্ৰাচী প্ৰিন্সহঁতৰ স্কুল আছে, সেইবাবে লৰালৰিকে গা ধুই আহি এয়া মই চাউলটো ধুই লৈছোঁ। মই গা ধুবলৈ যোৱাৰ আগতে দাইলখিনি তিয়াই থৈ যাওঁ, তেতিয়া দাইলখিনি ভালকৈ কোমলো হৈ থাকে আৰু তাৰ যিখিনি ফেন থাকে, যিখিনি পাউডাৰ থাকে, সেইবোৰো ভালকৈ চাফা হৈ যায়। আৰু এতিয়া মই দাইলটো এয়া কুকাৰত তুলি দিছোঁ। ৰাতিপুৱা পাকঘৰটোৰ অৱস্থা নাইকিয়া হৈ আছে, বাচন বৰ্তন গোটেইখন খেলিমেলি হৈ আছে। প্ৰাচীহঁতক স্কুললৈ পঠিয়াই সেইখিনিও মই চিজিল কৰিম। এতিয়া পানী গৰম কৰিছোঁ, এয়া ফ্লাক্সত ভৰাইছোঁ আৰু নিজেও অকণমান কুহুমীয়া গৰম পানী খাই ল'ম। আজি মই টিফিনত চুজি দিম। প্ৰাচীহঁতক মানে টিফিন দিবলৈ বহুত দিগদাৰ, সদায় ৰুটি চব্জি নিওঁ আমনি পায় আৰু ইহঁতৰ স্কুলত নুডলছ নিবলৈ নিদিয়ে, ষ্ট্ৰিক্টলি মানা আছে। চুজিখিনি ভালকৈ গৰু ঘিউত ভাজি দিব লাগে, তেতিয়া সিহঁতি খাই বহুত ভাল পায়। আৰু এয়া মই বৰফিৰ নিচিনাকৈ কাটি দিছোঁ, কাৰণ বৰফি নিচিনাকৈ দিলেহে খায়, এনেই যদি চুজি বনাই দিওঁ তেতিয়াও নাখায়। ইহঁতক মানে খোৱাবলৈ বহুত দিগদাৰ। আৰু এয়া প্ৰাচীয়ে ড্ৰেছ চেছ কৰি তাই অকণমান টেষ্ট কৰি চাইছেহি। প্ৰাচীহঁতৰ টিফিন বক্স পানী বটল এইখিনি ৰেডি হৈ গ'ল। মোৰ সদায় এটা কাম থাকে, সেইটো হৈছে প্ৰাচীক দুফালে দুকোচাকৈ চুলি বান্ধি দিয়া। তাই নিজে মানে চুলিটো বান্ধিব নোৱাৰে আৰু চুলিখিনি কাটিবলৈ ক'লেও নাকাটে। এতিয়া দেউতাকে প্ৰিন্সক উলিয়াই দিছে। এয়া দেখিছেনে, গ্ৰীণ কালাৰ জুচ, ৰাতিপুৱা খালী পেটত খাবলৈ এয়া মই উলিয়াই লৈছোঁ। এইটো হৈছে দুপৰ টেঙাৰ পাত আৰু ইয়াৰ মই 3 খেলা পাত লৈছোঁ। পাত লৈ মই মিক্সিত পিচি লৈছোঁ। এতিয়া ইয়াৰ জুচটো উলিয়াই খালী পেটত খাই দিম। প্ৰাচীয়ে এয়া ভাত খোৱা ষ্টাৰ্ট কৰিলে আৰু প্ৰিন্সক এতিয়া মই খুৱাই দিব লাগিব, গতিকে প্ৰিন্সক ভাতটো খুৱাই লওঁ। প্ৰাচীহঁতৰ স্কুল ভেন আহি গ'ল, এতিয়া সিহঁতি যাবলৈ লৈছে। ইহঁতি স্কুল যোৱাৰ পিছতহে নিজকে অকণমান আজৰি আজৰি লাগে। প্ৰাচীহঁত স্কুল যোৱাৰ পিছতহে আমি চাহ খাওঁ। এতিয়া চাহ বনাইছোঁ আৰু চাহত মই এয়া আদা আৰু তুলসী পাত দিছোঁ। এইখিনি সৰু মাছ কালি ৰাতি এওঁ আনিছিলে আৰু এই মাছটোক আমি চেলকনা মাছ বুলি কওঁ, খাবলৈ বহুত সোৱাদ হয়। আজি মই আপোনালোকৰ আগত দুটা সৰু মাছৰ টেষ্টি ৰেচিপি শ্বেয়াৰ কৰিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই যাব। মই প্ৰথমটো ৰেচিপিৰ কাৰণে এয়া ভোল লৈছোঁ, এইখিনি হৈছে জহা ভোল আৰু জহা ভোলৰ লগত বনাম, গতিকে মইনো কেনেকৈ বনালোঁ আপোনালোককো দেখাম, গতিকে আপোনালোকেও চাব। এতিয়া মই ভোলখিনি মিহি মিহিকৈ কাটি লৈছোঁ, লগত লৈছোঁ আলু এটা, বিলাহী এটা, পিঁয়াজ এটা লৈছোঁ, এইখিনিও কাটি লৈছোঁ। ইয়াত দিছোঁ মই নিমখ জোখমতে, লগতে দিছোঁ আন্তাজমতা হালধি। কেৰাহীখন গৰম হ'লত এতিয়া মই তেল দিছোঁ, মই ৰাইচ ব্ৰেন অইল ইউজ কৰিছোঁ। এতিয়া মাছখিনিত মই ধুনীয়াকৈ নিমখ হালধি সানি লৈছোঁ। তেলখিনি গৰম হ'লত এতিয়া মই মাছখিনি দি দিছোঁ। ডাঙৰ মাছতকৈ সৰু মাছ খাইহে বেছি ভাল লাগে আৰু সৰু মাছটোহে আমাৰ স্বাস্থ্যৰ কাৰণে বেছি উপকাৰী। আৰু এই মাছটো বনাবলৈ এইটো কাৰণে ভাল, তেলত ভাজিলেও পটককৈ ভাজি নাযায়, কিছুমান সৰু মাছ তেলত দিলেই ভাগি যায়। এইখিনি মোৰ মাছ ভজা হৈ গৈছে। এতিয়া মই কেৰাহীত আৰু অকণমান তেল দি লৈছোঁ আৰু দিলোঁ অকণমান পাঁচফোৰণ আৰু শুকান জলকীয়া এটাও দিছোঁ, লগত দিছোঁ পিঁয়াজ, এইখিনিতে অকণমান ভাজি লৈছোঁ। এতিয়া মই আলু দিছোঁ, আলুখিনি প্ৰথমতে অকণমান ভাজি ল'ম আৰু ইয়াত দিছোঁ মই জোখমতে নিমখ আৰু আন্দাজমতে হালধি আৰু আলুখিনি অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। আলুখিনি সিজিবৰ কাৰণে এতিয়া মই অকণমান ঢাকি দিছোঁ। এইখিনি চাওক, মোৰ আলু ৰঙচুৱা হৈ গৈছে। আলুখিনি এনেকৈ ভাজি নল'লে ভোলটো আগতে সিজি যায় আৰু আলুটো নিসিজে, সেইকাৰণে আলুটো অকণমান ভাজি ল'ব লাগে। এতিয়া মই দিছোঁ বিলাহী, বিলাহীখিনি মই অলপ ভাজি ল'ম। এতিয়া অলপ সময়ৰ কাৰণে মই ঢাকি দিম আৰু এয়া মোৰ ভজা হৈ গৈছে। বিলাহীখিনি এনেও গলি যাব ভোল দিলে। এতিয়া মই ভোলখিনি দি দিছোঁ। ভোলত যথেষ্ট পৰিমাণৰ পানী থাকে, প্ৰথমতে ভোলখিনি ঢাকি দিব নালাগে, নহ'লে গোটেই পানী হৈ যায়। এতিয়া মই এনেকৈ ৰাখি দিম। এতিয়া মই ছেকেণ্ডটো মাছৰ ৰেচিপিলৈ আহিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিলোঁ। এয়া কেৰাহী গৰম হ'ল আৰু তেল দি দিলোঁ।
তেলখিনি যেতিয়া গৰম হ'ল তাত মই কাটি লোৱা পিঁয়াজ দি দিছোঁ। মই পিঁয়াজ ইয়াত এটা ব্যৱহাৰ কৰিছোঁ আৰু ইয়াত পিঁয়াজ যদি আপুনি যিমানে বেছিকৈ দিয়ে সিমানে খাবলৈ ভাল হয়। মই এটাই দিছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজিলোঁ আৰু এতিয়া মই দিছোঁ মেইন ইনগ্ৰিডিয়েণ্ট, সেইটো হৈছে খৰিচা। খৰিচা দি এনেকৈ সৰু মাছ বনাই খাবচোন, বহুত ভাল লাগে খাই আৰু আমাৰ প্ৰিন্সে খাই বহুত ভাল পায়, সেইকাৰণে মই এনেকৈ বনাইছোঁ। এতিয়া খৰিচাখিনি মই জোখমতে নিমখ দিছোঁ আৰু অকণমান হালধি দি দিছোঁ। এইখিনি এতিয়া মই ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া মোৰ ভোলৰ ভাজিখিনিত মই মাছ দি দিছোঁ কাৰণ ভোলৰ পৰা এয়া দেখিছে নহয় পানী ওলাইছে, মই ঢাকি দিয়া নাছিলোঁ আৰু পানীখিনি অকণমান শুকুৱাই দিম। এওঁ এয়া বজাৰৰ পৰা পাচলি আনিলে, এয়া বিলাহী, বেঙেনা, কোমোৰা, ইয়াত কলডিল এটাও আছে আৰু তিতা কেৰেলা, এয়া বন্ধাকবি আৰু অলপমান আদাও আনিলে। এইখিনি ধুই পেলাই ধুনীয়াকৈ পানী যাবলৈ থৈ দিছোঁ। এইটো চাওক ইমান ডাঙৰ মাছ, আৰু এওঁ বজাৰৰ পৰা এইটো মাছো আনিলে লগতে। মাছটো আনোতে কিন্তু জীয়াই আছিলে, এতিয়া প্ৰাচীহঁতে চাবলৈ এনেকৈ থৈ দিছে। দুয়োটা স্কুলৰ পৰা আহি মাছটো চাই বহি আছে। এওঁ এইটো মাছটো কাটিবলৈ লৈছে আৰু এনেকুৱা ডাঙৰ মাছ কিন্তু খোৱাতকৈও চাই বেছি ভাল লাগে। এওঁ এয়া মাছটো ভালকৈ ধুই সেয়া কাটিছে। মই খৰিচাখিনি ৰঙচুৱাকৈ ভাজিলোঁ, এতিয়া অকণমান পানী এড কৰি দিছোঁ। অকণমান পানী দিলে তেতিয়া মাছটো খাবলৈ ভাল হয়। এইখিনি চাওক পানীটো অলপমান শুকাবলৈও দিলোঁ আৰু এতিয়া মই ইয়াত মাছখিনি দি দিম। এতিয়া মাছখিনি মোৰ ৰঙচুৱাকৈ ভজা হৈ গ'ল আৰু চাওক কালাৰটো কি ধুনীয়া হৈছে। এনেকৈ সৰু মাছত আপোনালোকেও খৰিচা দি খাবচোন, খাই বহুত ভাল পাব। দাইলটো মই ঔটেঙা দি বনাম, সেইকাৰণে ঔটেঙাখিনি ভাজি লৈছোঁ আৰু এতিয়া দাইলটো ফ্ৰণ মাৰি লৈছোঁ। প্ৰিন্সৰ স্কুলৰ পৰা মেছেজ দিছে যে আজি ফেষ্টিভেল ফটো লাগে, আজিয়ে লাগে, সেইকাৰণে তাক ড্ৰেছটো কৰালোঁ আৰু সি মানে মোক ফটো তুলিবলৈ দিয়া নাই, পলাই ফুৰিছে আৰু যেনে তেনে দুকপিমান তুলিলোঁ, আপোনালোককো দেখুৱাই দিলোঁ। এয়া হৈছে আজি মোৰ সৰু মাছৰ দুটা টেষ্টি আৰু হেলদি ৰেচিপি, এটা হৈছে জহা ভোলৰ লগত আৰু আনটো হৈছে খৰিচাৰ লগত। যদি আপোনালোকে এনেকৈ খাই চোৱা নাই এবাৰ ট্ৰাই কৰি চাব, খাই বহুত ভাল পাব। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব। এইখিনিতে আপোনালোকলৈ মই বহুত আন্তৰিক ধন্যবাদ জনাইছোঁ কাৰণ আপোনালোকে মোৰ চেনেলটোক বহুত মৰম দিছে আৰু এনেদৰেই ছাপৰ্ট কৰি যাব যাতে মই অকণমান আগবাঢ়ি যাব পাৰোঁ। আৰু আজি আমি দুপৰীয়া সাজ এনেকৈ খালোঁ, ঔটেঙা দিয়া দাইল আৰু জহা ভোলৰ লগত সৰু মাছ, এফালে আছে খৰিচাৰ লগত সৰু মাছ। গতিকে আজিলৈ ভিডিঅ'টো এটা সামৰণি মাৰোঁ, নতুন এটা ভিডিঅ'ত পুনৰ লগ পাই আছোঁ। বাই বাই।